Prime Time18 hoite studio atma papori. Namaskar studio atma pranchal. Jharkhandot shromikor ghorot bandile ulal tokar pahar. Toka goni bhagori porise ED'r bihoya. Bisonar tolot, photosita polythinor begot, kagojore miriat howa obostat ulwa toka dekhi hotobak khod todontokari bihoya. Jobdo kora dhon gonibole ED ghotonastholiloi anibologa hol machine. Jharkhandor shromikor ghorot jobdo 25 koti toka. Toka goni bhagori porise ED'r bihoya. Kesu khandute ulal hap. 2022 চনৰ 6 মেৰ দৰে 2024 চনৰ 6 মেটো झारखंडত ईडी লাভ কৰিলে ইৰখনীয় সফলতা जहांगीर आलम नाम के एक शख्स के घर से तकरीबन 20 करोड़ से ज्यादा की नकदी बरामद की गई हालांकि पैसे को काउंट करने का काम अभी भी जारी है और हो सकता है कि जब देर शाम तक इस मामले में औपचारिक तौर पर जानकारियों को साझा किया जाएगा तो हो सकता है कि उस रकम में और इजाफा हो सकता है झारखंडৰ গ্ৰামোন্নয়ন কেলেংকাৰীৰ তদন্ত চলাই থাকোতে ইডিয়ে পালে ধন ভাণ্ডাৰ পালে বান্ধিলে টকা বিছনাৰ তলত ফটাচিটা পলিথিনৰ বেগত কাগজৰে মেৰিয়াই থোৱা অৱস্থাত উলুৱা টকা দেখি হতবাক খুদ তদন্তকাৰী বিষয়া জব্দ কৰা ধন গণিবলৈ ইডিয়ে ঘটনাস্থলীলৈ আনিব লগা হ'ল মেচিন ঘণ্টাৰ পাছত ঘণ্টা গণনাৰ পাছত উলাল 25 কোটিৰো অধিক টকা পাছে পৰ্বতসম টকাৰ বান্ধি লুৱা লোকজন কোনো ধনীমানী ব্যক্তি নহয় झारखंडৰ মন্ত্ৰী জাহাঙ্গীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লালৰ ঘৰত লগোৱা হিচাপে কাম কৰে লোকজনে বৰ্তমান জিলৰ ভাত খাই থকা গ্ৰামোন্নয়ন বিভাগৰ মুখ্য অভিযন্তা বীৰেন্দ্ৰ ৰামৰ পিয়াগুম কেলেংকাৰীত নাম হাঙুৰ খাইছে সঞ্জীৱ লালৰ 2023 চনৰ ফেব্ৰুৱাৰী মাহত ইডিৰ জালত পৰিছিল বীৰেন্দ্ৰ ৰাম তদন্তকালত গ্ৰামোন্নয়ন বিভাগৰ মুখ্য অভিযন্তা বীৰেন্দ্ৰ ৰামৰ ঘৰৰ পৰা জব্দ কৰা এটা পেন ড্ৰাইভৰ তথ্যৰ আধাৰতে সোমবাৰে ৰাশিৰ 6 ঠাইত সমান্তৰাল অভিযান চলিল ইডিৰ 2022 6 মেৰ দিনা আইএএছ বিষয়া পূজা সিংহলক গ্ৰেপ্তাৰ কৰি ইডিয়ে পোহৰলৈ আনিছিল উন্নয়নৰ নামত झारखंडত চলি থকা পিয়াগুম দুৰ্নীতিৰ কথা দুবছৰে কাৰাবন্দী হৈ থকা এমজি এনৰেগা কেলেংকাৰীত অভিযুক্ত পূজা সিংহল কাণ্ডত এতিয়ালৈকে আৰক্ষীয়ে জব্দ কৰিছে 100 কোটিৰো অধিক টকা গ্ৰামোন্নয়ন আৰু এমজি এনৰেগা কেলেংকাৰীত 100 কোটি টকা জব্দ হোৱা ঘটনাই জুকাৰি গৈছে झारखंड নিৰ্বাচনৰ বতৰত প্ৰভাৱশালী মন্ত্ৰী জাহাঙ্গীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লালৰ লগোৱাৰ ঘৰত ধন জব্দ হোৱা ঘটনাক লৈ উদ্বিগ্ন বিজেপি জেডিইউ মিত্ৰজোট सर आपका नाम भी जोड़ा जा रहा है बार-बार देखिए मेरा पीएस है विभाग के विभाग बोले बहुत सरकारी मुलाजिम है और मेरा पीएस है और हम लोग जो पीएस को रखते हैं तो कानूनभावी देखकर ही रखते हैं इसके पहले भी एक जगह नहीं दो मंत्री का पीएस रह चुके थे उसी आधार पर उसको हम लोग लाए थे अब बाकी अभी जो चर्चा चल रही है वो ईडी में हाँ तो वो तो जब तक उसका निष्कर्ष नहीं आएगा तब तक उस पर कुछ टिप्पणी करना उचित नहीं बन करा लड़ार भोगा पजात जब्द हुआ धन कनी शेष हार पाছত পৰৱৰ্তী অভিযানৰ বাবে সাজু হৈছে এনফোৰ্সমেন্ট ডাইৰেক্টৰেট নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট আৰ এতিয়াও চলি আছে झारखंडৰ মন্ত্ৰী জাহাঙ্গীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লালৰ লগোৱাৰ ঘৰত জব্দ হোৱা ধনৰ হিচাপ এনফোৰ্সমেন্ট ডাইৰেক্টৰেটৰ হিচাপত এতিয়ালৈকে 30 কোটি টকা ওলাইছে এতিয়ালৈকে তা যেটো অভিযান চলি আছে টকাৰ পাহাৰিয়া গনি শেষ কৰিব নোৱাৰা টকা সঞ্জীৱ লালক ইতিমধ্যে জেৰা কৰাৰ এক সম্ভাৱনা প্ৰকট হৈ পৰিছে আমি কিছু দৃশ্য এই মুহূৰ্ত দেখুৱাই গৈছো আৰু বান্ধিলে কোটি টকা ওলাইছে এতিয়ালৈকে 30 কোটি হৈছে বুলি কোৱা হৈছে হেহতিয়া আপডেট হৈছে 30 কোটি টকা পোৱা গৈছে মেচিন অনা হৈছে এতিয়াও তাত হিসাব নিকাস চলি আছে আৰু এনেধৰণে অভিযান চলিছে এনফোৰ্সমেন্ট ডাইৰেক্টৰেটৰ এতিয়াও চলি আছে झारखंडৰ মন্ত্ৰী জাহাঙ্গীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লালৰ লগোৱাৰ ঘৰত জব্দ হোৱা ধনৰ হিচাপ এনফোৰ্সমেন্ট ডাইৰেক্টৰেটৰ হিচাপত এতিয়ালৈকে ওলাইছে 30 কোটি টকা ইডিয়ে জেৰা চলাব পাৰে সঞ্জীৱ লালক কিন্তু এই টকাৰ পৰিমাণ আৰু বাঢ়িব পাৰে কেনেধৰণে এজন লগোৱাৰ ঘৰত এই কোটি কোটি টকা উদ্ধাৰ হৈছে কিমান চৰকাৰী আঁচনিৰ কেলেংকাৰী সংঘটিত হৈছিল সি প্ৰমাণ কৰিছে এই দৃশ্যবোৰে সেই কথা প্ৰমাণ কৰিছে এনফোৰ্সমেন্ট ডাইৰেক্টৰেটে এই খণ্ডত পুংখানুপুংখ ৰূপত তদন্ত প্ৰক্ৰিয়া বৰ্তমান আগবঢ়াই আছে মুঠতে झारखंडত ওলাইছে টকাৰ পাহাৰ মন্ত্ৰীৰ ঘনিষ্ঠৰ ঘৰত টকাৰ পাহাৰ ওলোৱাক লৈ প্ৰধানমন্ত্ৰী মোদীৰ ককৰ্থনা দুৰ্নীতিৰ বিৰুদ্ধে মোদী চৰকাৰে লৈছে কঠোৰ পদক্ষেপ দুৰ্নীতিৰে ৰাইজৰ ধন লুটিপুটি খোৱাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱা বাবে একাংশ লোকে মোদিক বেয়া পায় বুলিও কৰে কটাক্ষ। ঝাৰখণ্ডত উলাইছে টকাৰ পাহাৰ। মন্ত্ৰী পিএছৰ ঘৰত টকাৰ পাহাৰ খান্দিছে ইডিয়ে। বান্ধিলে বান্ধিলে উলাইছে কোটি কোটি টকা। মন্ত্ৰীৰ ঘনিষ্ঠ ঘৰত টকাৰ পাহাৰ উলুৱাক লৈ প্ৰধানমন্ত্ৰী মোদী ককৰ্থনা। आपने देखा होगा, अभी घर जाओगे तो टीवी पे देखना, आज यहाँ पड़ोस में झारखंड में नोटों के पहाड़ मिल रहे हैं। नोटों के पहाड़, लोगों का चोरी हुकिया माल पकड़ रहा है मोदी। वहाँ দুৰ্নীতিৰ বিৰুদ্ধে মোদী চৰকাৰে লৈছে কঠোৰ পদক্ষেপ। দুৰ্নীতিৰে ৰাইজৰ ধন লুটিপুটি খোৱাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবে একাংশ লোকে মোদীক বেয়া পায় বুলিও কৰে কটাক্ষ। मैं चोरी बंद कर दूं, इनकी कमाई बंद कर दूं, इनकी लूट बंद कर दूं, तो मोदी को गाली देंगे कि नहीं देंगे? देंगे कि नहीं देंगे? लेकिन गाली खा करके मुझे काम करना चाहिए नहीं करना चाहिए, आप मुझे बताइए। मुझे आपकी पाई पाई बचानी चाहिए कि नहीं बचानी चाहिए? ओडिशार एखन निर्वाचनी सभात मोदीये कांग्रेस और सहयोगी दलर नेता मंत्री मजत दुर्नीति किमान दलक हिपाय ताके बुझाबोलै प्रयात प्रधानमंत्री राजीव गांधी मंतव्यरो उल्लेख करे। जोत राजीव गांधीये কৈছিল, सरकारे जदि एटका एटा अनुमोदन दिए तेन्ते जनतार कामत लागे मात्र 15 पैसा हे, बाकी 85 पैसा लुटी निये दुर्नीतिग्रस्त सकले। 40 साल पहले एक प्रधानमंत्री ओडिशा आए थे, 40 साल पहले, अब आपकी याद हो गया होगा कौन आए थे। उन्होंने कहा था कि मैं दिल्ली से 1 रुपया भेजता हूं, गरीब तक सिर्फ 15 पैसा पहुंचता है, यानी 100 में से 85 पैसा ये कांग्रेस का पंजा लूट लेता था। उल्लेख से झारखंड ग्रामोन्नयन मंत्री आलमगीर आलमर व्यक्तिगत सहायक संजीव लालर घर 25 कोटी टका उद्धार होइसे। सोमवारे पुवारे परा टका गणना करा मेसिन लै इडिए गणिसिल टका। टका निबोलै प्रकांड प्रकांड त्रां खानिसिल इडिए। এই দৃশ্য দেখিলে অনুমান কৰিব পাৰি যে হসাকৈ মোদীয়ে কোৱাৰ দৰে একাংশ নেতা মন্ত্ৰীয়ে গঢ়িছে টকাৰ পাহাৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট। ক্ৰমাৎ যুৱতী মহিলাৰ বাবে নিৰাপত্তাহীন হৈ পৰিছে গুৱাহাটী মহানগৰী। ৰাজপথত ক্ৰিকেট খেলাত বাধা দিয়াৰ বাবে এই আক্ৰমণ কৰিলে এগৰাকী কিশোৰে। মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত যুৱতীগৰাকীয়ে ন্যায় বিচাৰি লতাশিল থানাত দাখিল কৰিছে এতিয়া এজাহাৰ। ৰাজপথত ক্ৰিকেট খেলাত বাধা দিয়াৰ পৰিণতি। মহানগৰীত ক্ৰিকেট বেটেৰে যুৱতীক আক্ৰমণ কিশোৰৰ। মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ভুক্তভোগী ববিতা দাস। প্ৰথমে চাওক যুৱতীগৰাকীৰ মুখলৈ, মূৰৰ পৰা নিগৰি আহিছে তেজ। এজন কিশোৰৰ বেতৰ প্ৰহাৰত লেবেজান হৈ পৰিছে যুৱতীগৰাকী। ঘটনাটো সংঘটিত হৈছে মহানগৰীৰ খাৰঘুলিৰ বনকুঁৱৰ পথত। ঘটনা অনুসৰি বনকুঁৱৰ পথত কেইজনমান কিশোৰে ক্ৰিকেট খেলি আছিল। অঞ্চলটোৰ পৰিৱেশ বিনষ্ট কৰি প্ৰায় ৰাজপথত উপদ্ৰৱ চলাইছিল কিশোৰকেইজনে। সেই সময়তে ববিতা দাস নামৰ যুৱতীগৰাকীয়ে কিশোৰকেইজনক ৰাজপথত ক্ৰিকেট নেখেলিবলৈ কওঁতে কিশোৰজনে বেটেৰে মূৰত আক্ৰমণ কৰে। এই আক্ৰমণত মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ববিতা দাস। যুৱতীগৰাকীক আক্ৰমণৰ ঘটনাৰ পাছতে উচিত তদন্ত বিচাৰি এজাহাৰ দাখিল কৰিছে লতাশিল থানাত। যুৱতীগৰাকীৰ দাবী, ঘটনাৰ বিচাৰ কৰি কিশোৰজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক আৰক্ষীয়ে। गुवाहाटीर परा वीरेन्द्र कुमार डेका रिपोर्ट, न्यूज18 असम नॉर्थ ईस्ट। कासारत क्रमात भयंकर रूप লৈছে स्वाइन फ्लुए। सिलचर मेडिकल कॉलेज हॉस्पिटल चिकित्साधीन 4टी शिशुर भितर हाइलाकांडीर फारहाना बेगम नामर शिशुटीर मृत्यु। स्वाइन फ्लुर संक्रमणर बारे शंकित हो परिছে অঞ্চলবাসী। হাইলাকান্দিত সোয়াইন ফ্লুর আতঙ্ক ইনফ্লুয়েঞ্জাত আক্রান্ত হৈ মৃত্যু হোৱা বুলি ধাৰণা কৰা শিশুৰ দেহত ওলাল H1N1 আৰু H3N2 ভাইৰাছৰ সংক্ৰমণ বিগত 15 দিনত শিলচৰ মেডিকেল কলেজত সোয়াইন ফ্লুত আক্ৰান্তৰ সন্দেহত চিকিৎসাধীন হৈ আছে 5 গৰাকী ৰোগী 15 দিনত আমাৰ শিলচৰ মেডিকেল কলেজত 5টা পেশেন্ট সোয়াইন ফ্লু লৈ ভৰ্তি হৈছিল একচুয়ালি প্ৰেজেন্টেচনত সোয়াইন ফ্লু নাছিল মানে ইনফ্লুয়েঞ্জা লৈ ভৰ্তি হৈছিল ইয়াৰ পিছত আমাৰ টেষ্টত হেতু সোয়াইন ফ্লুৰ জামটো কনফাৰ্ম হ'ল পাঁচটাৰ ভিতৰত আমাৰ 4টা কাছা ডিস্ট্ৰিক্টৰ আছিল আৰু এটা আপোনাৰ হাইলাকান্দি ডিস্ট্ৰিক্টৰ আছিল এতিয়া বৰ্তমানে আমাৰ 3টা পেশেন্টৰ ট্ৰিটমেন্ট চলি আছে শিলচৰত তাৰ ভিতৰত বাকি 2টা পেশেন্টৰ ভিতৰত এটা পেশেন্ট ভাল হৈ ডিসচাৰ্জ হৈ গৈছে আৰু এটা পেশেন্টৰ কন্ডিশন হল বেয়া আছিল হেতু পেশেন্ট পাৰ্টি এগেইনষ্ট মেডিকেল এডভাইস পেশেন্টক লৈ গৈছে শিলচৰ মেডিকেল কলেজৰ পৰা 4 মে তাৰিখত কিছুদিন পূৰ্বে অসুস্থ অৱস্থাত হাইলাকান্দিৰ এসকেৰ অসামৰিক হাসপাতালত ভৰ্তি কৰোৱা হৈছিল এটি 18 মহিয়া কনমানি হিকুটিৰ অৱস্থা ক্ৰমাৎ গুৰুতৰ হৈ পৰাত যোৱা 1 মেত শিলচৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছিল কনমানিটি পিছে চিকিৎসা চলি থকা অৱস্থাতে যোৱা 4 মেত হিকুটিক ঘৰলৈ লৈ যায় অভিভাৱকে ইয়াৰ পিছতে দেওবাৰে হাইলাকান্দিত নিজৰ ঘৰতে মৃত্যু ঘটে কনমানিটিৰ সোৱালিয়ে জগৰাকী 1 ইয়াৰ 3 মান্থছ ওল্ড তেখেতৰ মানে জ্বৰ পানী লগা আছিল কাহ আছিল আৰু লগতে অলপ ৰেসপিৰেটৰী ডিস্ট্ৰেস তাৰ কাৰণে আমাৰ সিভিল হস্পিটেলৰ পেডিয়াট্ৰিচিয়ানক দেখাইছে তেখেতে মাদেতে তাৰ পিছত মানে অলপ মানে অসুবিধা হোৱাৰ কাৰণে মেডিকেল ৰেফাৰ হৈছে এছএমচিএইচ তাৰ পিছত মানে আইসিইউত এডমিশন আছিল কিন্তু মাদেতে মানে আৰু ৰাখিব বিচাৰা নাই বাচ্চাৰ কণ্ডিচন চাই এবাৰে ঘৰত লৈ আহিলে অন্ধৱেই বাচ্চা ঢুকাইছে শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষৰ মতে শিশুটিক চিকিৎসকৰ সন্মতি ৰবিহনে ঘৰলৈ লৈ গৈছিল অভিভাৱকে এটো এটা পেশেন্ট অলপ সিভিয়াৰ আছিল এটো ভেন্টিলেটৰ আমাৰ ডক্টৰে ভেন্টিলেটৰ এডভাইস দিছিলে পেশেন্ট পাৰ্টি এটো ভেন্টিলেটৰ দিয়া নাই ইয়াৰ পিছত হিয়তে এগেইনষ্ট মেডিকেল এডভাইস শিলচৰ মেডিকেল কলেজৰ পৰা লৈ গৈছে ইয়াৰ পিছত কি হৈছে এটো আমাৰ জানা নাই কিন্তু বেসিক্যালি যেটো কনফাৰ্ম মই কৈছো যেটো শিলচৰ মেডিকেল কলেজত এতিয়ালৈকে সোয়াইন ফ্লু লৈ কোনো পেশেন্টৰ ডেথ হোৱা নাই ইফালে হাইলাকান্দি জিলাৰ আন এটি কিহুৰু সোয়াইন ফ্লুত আক্ৰান্ত হোৱা বুলি সদৰি কৰিছে হাইলাকান্দিৰ স্বাস্থ্য বিভাগে আমাৰ এছএমসি পৰা মানে যেটো ব্লাড ৰিপৰ্ট আহিছে H1N1 ইনফ্লুয়েঞ্জা এণ্ড H3N2 ভাইৰাছ আনহাতে শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকীয়ে জনোৱা মতে যোৱা 15 দিনত সোয়াইন ফ্লুত আক্ৰান্ত হৈ 5 গৰাকী শিলচৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছিল যদিও 18 মহিয়া কনমানিটিৰ মৃত্যুৰ লগতে আৰোগ্য লাভ কৰা এজনক মুক্তি দিয়াৰ পিছত আন 3 গৰাকী সোয়াইন ফ্লু আক্ৰান্ত ৰোগী এতিয়াও চিকিৎসালয়খনত ভৰ্তি হৈ আছে ৰাহুল চক্ৰৱৰ্তী আৰু অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট শিলচৰ এনআইটিৰ ছাত্ৰৰ ৰহস্যজনক মৃত্যু এনআইটি গেষ্ট হাউসৰ ভিতৰত উদ্ধাৰ ছাত্ৰজনৰ মৃতদেহ মৃত ছাত্ৰজন গুৱাহাটীৰ কিশোৰ প্ৰাণ ডেকা ষষ্ঠ সেমিষ্টাৰত অধ্যয়নৰত আছিল ছাত্ৰজন ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে চাঞ্চল্যকৰ এক ঘটনা সংঘটিত হৈছে শিলচৰ এনআইটিত এগৰাকী ছাত্ৰৰ ৰহস্যজনক মৃত্যু এনআইটি গেষ্ট হাউসত ছাত্ৰগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে তেওঁৰ ঘৰ হৈছে গুৱাহাটী তেওঁৰ নাম হৈছে কিশোৰ প্ৰাণ ডেকা ষষ্ঠ সেমিষ্টাৰত তেওঁ ছাত্ৰ আছিল কিন্তু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে কোনো ক্লু পোৱা নাই আৰক্ষী কাইলৈ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ পূৰ্বে আজি জনতা ভৱনত সংবাদমেল পাতি নিৰ্বাচনৰ তথ্য সদৰি কৰিলে অসমৰ মুখ্য নিৰ্বাচনী বিষয়া কাইলৈ 4 লোকসভা সমষ্টিত অৱতীৰ্ণ হ'ব মুঠ 47 গৰাকী প্ৰাৰ্থী কাইলৈ হ'বলগীয়া 4 লোকসভা সমষ্টিত থাকিব 9516 টা ভোট গ্ৰহণ কেন্দ্ৰ 4 লোকসভা সমষ্টিত সৰ্বমুঠ ভোটাৰৰ সংখ্যা 81,49,091 গৰাকী স্পৰ্শকাতৰ হিচাপে বিবেচনা কৰা হৈছে 300 টা ভোট গ্ৰহণ কেন্দ্ৰ কাইলৈ যেটো তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন অসমৰ ক্ষেত্ৰত ইয়া অন্তিম পৰ্যায়ৰ নিৰ্বাচন কিন্তু সামগ্ৰিকভাৱে দেশৰ ভিতৰত যদি আমি চাওঁ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু কাইলৈ দিনটোৰ বাবে সকলো সাজু হৈছে স্বাভাৱিকতে এই 4টা লোকসভা সমষ্টিত গুৱাহাটী লোকসভা সমষ্টি বৰপেটা লোকসভা সমষ্টি কুকৰাঝাৰ লোকসভা সমষ্টি আৰু ধুবুৰী লোকসভা সমষ্টি এই 4টা লোকসভা সমষ্টিত এবাৰ জুজ আকৰ্ষণীয় হ'ব বুলি ভবা হৈছে সমান্তৰালকৈ যাতে সকলো নিয়াৰিকৈ হয় শৃংখলাবদ্ধভাৱে হয় তাৰ বাবেও নিৰ্বাচন আয়োগে চকু ৰাখিছে 47 कैंडिडेट्स टोटल थर्ड फेज हो 41 male, 6 female. Aru maximum number of candidates हमारा से बारपेटा हमस्ती 14. आरु minimum आसे गुहाटी 8 number of candidates. ताप सब polling station माने urban around 1474 polling stations are urban, while 8042 polling stations are rural out of 9516. Urban is 1474. 8042 कारण मुठा से 9516 अपना को जनगण खोलूं याद इम्पोर्टेंट आसे कि इन द थर्ड फेज हमार ऑल वुमेन मैनेज पोलिंग स्टेशन माने एकदम प्रिजाइडिंग ऑफिसर पूरा कांस्टेबल होमगार्ड लोग 326 ऑल वुमेन मैनेज पोलिंग स्टेशन 326 मॉडल पोलिंग स्टेशन 84 in order to ensure free and fair poll अमी अराउंड 5266 आउट ऑफ 9516 55% पोलिंग स्टेशन और 5266 पोलिंग स्टेशन और अमी जनों का प्रथम दूसरा फेज होता है वेबकास्टिंग और व्यवस्था करीशों से है केटा पोलिंग स्टेशन माजोत अमार क्रिटिकल व वनरेबल पोलिंग स्टेशन गुटे हमारे आसे और ये लिस्ट टू जनों का मैं जवाब आ रहा हूँ अपना को कोई सु लास्ट प्रेस कॉन्फ्रेंस ये लिस्ट टू जनरल ऑब्जर्वर और पुलिस ऑब्जर्वर डीओ लोगों को कथा पाती है फाइनल कोडी से कि तो लोग के कोट कोट है वेबकास्टिंग हुई था तो दिवो लगे टू एंश्योर फ्री एंड फेयर पोल सर अराउंड 300 क्रिटिकल क्रिटिकल मैंने बहुत वस्तु आई जाए इट्स नॉट लॉ एंड ऑर्डर वनरेबल क्रिटिकल मैंने जो लास्ट टाइम 90% पोलिंग हुई से जो कैंडिडेट जैसे 75% पोलिंग हुई से सो देयर आर लॉट ऑफ क्राइटेरिया सो हेतु मैंने वनरेबल इज सेपरेट वनरेबल इज बेस्ड ऑन द प्रीवियस हिस्ट्री ऑफ लॉ एंड ऑर्डर वाइल क्रिटिकल कैन बी नॉन law and order issues also. Prohongo Hihu Nirjatonkari Sikitsok Dompoti, Hongita, Valular Gusor. Forensic or Econ report no harbabe, a bosore Arambo Huana, Gusoror, Bisar Procria. Do Hihu could be honor of Hizugot, Kararudo, Sikitsok Dompoti, a bosore the Kilnohol, Gusor to Forensic or Protibedon, we come on to first track Bisar Procria, Sahuanki Puron, no hole. Lehemia Todontor Babe, do Hikur Manokikota Poriborton or Honka, Aini Kurungare, Harizwaro Hom Pavonita Hongita Valula, Forensic or Protibedon of Habote Harigosel Bondana Colita, we gave our Punot and got Honor Hobole, Goe Asen Neki, Carnetialek Hito, here report to Bahe Protibedon Hanai, Jar Folot, Lehemia got it Solise, Todonto Procria. গোলাঘাটৰ সতুজানৰ মোৰা লাইনত ডাইনী কাণ্ডৰ ঘটনা ডাইনী অন্ধবিশ্বাস বিয়পায় একাংশ লোকে ভাঙি চুৰমাৰ কৰিলে ৰাজা ভূঞা নামৰ লোকজনৰ ঘৰ ডাইনী অন্ধবিশ্বাস বিয়পাই দি ৰাজা ভূঞাৰ ঘৰ ভাঙিবলৈ ৰাজেশ ভূঞাই বহু লোকক উচতোৱাৰ অভিযোগ স্থানীয় দল সংগঠনৰ এখন ঘৰ লণ্ডভণ্ড সাৰিবেৰ চূৰ্ণ বিচূৰ্ণ মেটুৰা মেটুৰি হোৱা সালৰ তিনপাত পৰি আছে সুতালত ঘৰখন ধ্বংসস্তূপত পৰিণত কৰাৰ আৰত আছে একাংশ জীৱশ্ৰেষ্ঠ অঞ্চলটো ডাইনী অন্ধবিশ্বাস বিয়পাই একাংশ লোকে এই দশা কৰিলে এই ঘৰখনৰ ভিতৰত বাৰান্দা গৰু বা ছাগলী হিমালে এনেকুৱা লাগিলে উঠে একদম মানে এটা এতিয়া মই ওপৰত ছাইছ মানে উঠি কি মুকুৰা চুকুৰা বান্ধি লৰাটো চিনি পোৱা নাই যেতিয়া আমি ধৰিব ললো লৰাটো আমাৰ ভনিক অ্যাটাক কৰিছে ইয়াত আমাৰ ভন্তি জনিক নিজৰ গোলাঘাটৰ সতুজানৰ মুৰা লাইনৰ ঘটনা দীৰ্ঘদিন ধৰি ভূমিকেন্দ্ৰিক সংঘাত আছিল ৰাজেশ ভূঞা আৰু ৰাজা ভূঞা তাৰে পৰিণতিত ৰাজেশ ভূঞাৰ পৰুচনা 30 পৰা 40 জনীয়া দল এটাই উছন কৰিলে ৰাজা ভূঞাৰ ভেটি ভনিয়েকক হাৰথি কৰি ৰাজা ভূঞাৰ ভেটি উছনৰ চক্ৰান্তত লিপ্ত হোৱাৰ অভিযোগ ৰাজেশ ভূঞাৰ বিৰুদ্ধে এনেকুৱা মাৰিব লৈছে আৰু এনেকা কামৰিব লৈছে এই দুটা দাঁত উলাই গৈছিল লৰাটো ৰাজা ভূঞা ঘৰ ওচৰতে নি ঘৰ ওচৰতে হয় এনেকুৱা কেলে কৰিলে কি কথা নাজানো খালি মই চেহাৰাটো পুৰা চাইছো ৰাজা ভূঞাৰ বিৰুদ্ধে ডাইনী অন্ধবিশ্বাস বিয়পাই দি ঘৰ ভাঙিবলৈ ৰাজেশ ভূঞাই বহু লোকক উচতোৱাৰ অভিযোগ স্থানীয় দল সংগঠনৰ ৰাজা ভূঞাৰ ঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ অভিযোগত এতিয়ালৈকে আৰক্ষী আটক কৰিছে 8জনকৈ লোকক তদন্তকালত আৰক্ষীৰ জালত পৰিব পাৰে ঘৰ ভাঙাত ৰাজেশ ভূঞাক সংগ দিয়া আনকে বাজন লোক গোলাঘাটৰ পৰা ইউনিচালি ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু কাইলৈ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণত চাৰিটা সমষ্টিৰ কথালৈ যদি আমি আহো গুৱাহাটী Dhuburi, Kokrajhar, Borpeta. But again, Sari Homosit Kailot into vote grohon hobo, poor hot pozar prai, vote grohon, Arampo hobo. Dohmohia Keswak Bukusat Lui, Puai Kortoibuli Ulai Hill, Agoraki Mohila Juan. Hontanok Bukusat Loyoha, Egoraki Matri, Britit Grihorokir Mohila Juan. Dehor Gonotontor, Bijoyot Sobor A Dintut, Hangharik Daito Bandhira Kibo Poranai, Daito Hill Matri. Kiono, Mongolbare Dehor Logote, Ohomor Sarita Gurutopurno Homostit, Hompuno Hobo, Hadharon Nirbason. Bachelor boys, salary does mahal. After duty court police. Ah, duty to Santinogar, Kokrajhar. It is अपने बात साल हुए duty डुबलाई से कि ओकुबिदा खाने अपना. ओकुबिदा तो हो गया होलो. उपाय नहीं कोरीबा लग वो ओकुबिदा होला. केवल ये महिला गुड़ा की नहोई, हाजू होई घरों पड़ा उलाय हिसे. प्रति गुड़ा की दायित्व न्यूज़ टॉप पुलिंग बिखोया, प्रिजाइडिंग बिखोया और हुरोखा कर्मी নিরাপত্তা ৰক্ষী সকল দুৰ্গমৰ পৰা দুৰ্গবতৰ এলেকালৈ দেওবাৰৰ পৰাই ঢাপলি মিলিছে এই সকল সৰকাৰি কৰ্মচাৰী মঙ্গলবাৰে ৰাজ্যৰ চাৰিটা সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় তথা অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচন গুৱাহাটী বৰপেটা কুকৰাঝাৰ আৰু ধুবুৰী লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোট চাৰিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে 47 গৰাকী প্ৰাৰ্থীয়ে নিৰ্বাচন হুকলমে সম্পন্ন কৰোৱাৰ বাবে পোৱাৰে পৰা নিৰ্বাচনী বিষয়া আৰক্ষী প্ৰশাসনৰ মাজত খদমদম পৰিৱেশ মো পাকাবেদবাৰী সমষ্টি এফালে ভালকি সালমাৰা এলপি স্কুল মই কলগাছিয়াৰ ওচৰত খানা হৈ গৈছে মই যাবলৈ ওলাইছো মানে হেৰিত ৰাউলিত পৰিছে মোৰ ডিউটি আগত কৰিছিল মই এইবাৰেদি মোৰ পঞ্চমবাৰ প্ৰিসাইডিং অফিচাৰ কামৰূপ নিৰ্বাচনী জিলাটো সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি ইতিমধ্যে ভোট গ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং প্ৰিসাইডিং বিষয়াসকল দুৰ্গম আৰু দুৰণিবতীয়া হুলতা ভোট গ্ৰহণ কেন্দ্ৰলৈ দেওবাৰৰ দিনটোতে ইভিএম প্ৰেৰণ কৰিছে জিলা নিৰ্বাচনী বিভাগে নিৰ্বাচন অনুষ্ঠিত হ'ব লগা কুকুৰাঝাৰ সমষ্টিটো পুৱাৰে পৰা একেই ব্যস্ততা নিৰ্বাচনৰ বাবে ধুবুৰীৰ আন্তঃৰাষ্ট্ৰীয় সীমা তথা আন্তঃৰাজ্যিক সীমা কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে চৰাঞ্চললৈ যোৱাৰ বাবে বিশেষ বোৰ্ড গঠন কৰা হৈছে ব্ৰহ্মপুত্ৰৰ যুগমায়া আৰু মেলা ঘাটৰ পৰা লঞ্চৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে এটা ধুবুৰী বিধানসভা চক্ৰবিশাল এভিএম মেচিন লম তাৰ খলাবৰে ধৰি হম এনে বহুত চুকি আছে চেক কৰি আছো আজি পৰিবে আজি বতৰটো অলপ ভাল অলপ বৰষুণ দিছে গৰমটো কম না আজি গৰমটো কম আছে ভাল লাগিছে ঠাণ্ডা আছে অলপ বৃষ্টি দিছে অলপ শৰীৰটো ঠাণ্ডা আছে ইফালে দক্ষিণ হালমৰা মানকাছৰ জিলা প্ৰশাসনে নিৰ্বাচনৰ বাবে জিলাখনত জাৰি কৰিছে 144 ধাৰা ভোট কেন্দ্ৰলৈ যোৱাৰ বাবে বাহনত জিপিএস লগোৱাৰ লগতে সৰাঞ্চলৰ বাবে নাওৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে সেফটিৰ ক্ষেত্ৰত এনেকৈ আমাক লাইফ জ্যাকেট দিছে কিন্তু তথাপিও আমাক ভয় লাগি আছে মানে অলপ মানে বতাটো বেছি বলিছে এই কারণে মানে অলপ ভয় ভয় লাগি আছে আৰু কাৰণ প্ৰথমবাৰৰ কাৰণে এনেকৈ মানে চৰত গৈ মানে নাৱেৰে গৈ আমি ভোট লবলৈ গৈ আছো জিলা প্ৰশাসনৰ পৰা এনে ভালে কৰিছে আমাক এই লাইফ জ্যাকেটটো দিছে আৰু তাতে আমাৰ দুজন পুলিশ দিছে বাক্সাৰ মুছলপুৰৰ ষ্ট্ৰং ৰুমৰ পৰা ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল শৃংখলাবদ্ধভাৱে অতি স্পৰ্শকাতৰ ভাৰত ভূটান সীমান্ত অঞ্চল আৰু দুৰ্গম অঞ্চলৰ ভোট গ্ৰহণ কেন্দ্ৰসমূহ চিনাক্ত কৰি ভোট গ্ৰহণৰ ব্যৱস্থা কৰা হৈছে বুলি মত প্ৰকাশ কৰিছে বাক্সাৰ আয়ুক্ত কৃষ্ণ বৰুৱাই আমাৰ 100% আমি ফুললি প্ৰিপেয়াৰ্ড ফৰ টুমৰ'জ ইলেকশ্যন আমাৰ 476 polling centers আছে আমাৰ বাক্সা আৰু মানস এলএসিত আমাৰ কোকৰাঝাৰ এইচপিসিৰ আণ্ডাৰত পৰে আনহাতে ভোট গ্ৰহণৰ বাবে সাজু হৈছে বজালি জিলা প্ৰশাসন এইদৰে নিৰ্বাচন অনুষ্ঠিত হবলগীয়া চাৰিটা সমষ্টিত নিৰ্বাচনক কেন্দ্ৰ কৰি দেখা পোৱা গৈছে ব্যাপক তৎপৰতা। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।